ভাবছো আজি মানে কি মই অকণমান মানে আজি অলপ ফুৰিবলৈ যাম, মানে ক'ত যাম, মানে কি কৰিম, কিয় যাম নকওঁ, কিন্তু বহুদিন হ'ল মানে মই ট্ৰেইনত উঠি পোৱা নাই। আজি অলপ ট্ৰেইনত উঠি পিনে ভাবিছো জকজককে অকণমান ফুৰিবলৈ যাওঁ, চাই থাকিবচোন আজি মই ক'ত ক'ত দিনটোত ফুৰিবলৈ যাম আৰু কিয় যাম সকলোবিলাক দেখাই যাম। খালি আপোনালোকে মোৰ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব। এতিয়া বলক আমি পলম নকৰি মোৰ ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। চ' এতিয়া মানে আমি এনেকৈ বহি আছোঁ আৰু দেই ট্ৰেইনৰ ষ্টেচনত, মানে প্লেটফৰ্মত বহি আছোঁ, এইটো চব মানে বহি আছোঁ আৰু আমাৰ গাড়ীখন আহিয়ে পোৱা নাই, মানে ক'ৰবাত ট্ৰেইনখন পামচাৰ হ'ল বুলি কৈছে, সেইকাৰণে মানে ৰখি আছোঁ আৰু পামচাৰ মাৰিব হেণ্ডিমেনকেইটা আহিব বুলি, আৰু এইফালেদিয়ে যামগৈ আৰু গুচি যাম, চিয়ে চিয়ে চাই থাকিব আপোনালোকে। মই যিখন ট্ৰেইনত যাম সেইখন আহি পাই গ'ল ইতিমধ্যে, এইখন মই ইয়াতে উঠি গৈ থাকিম। ইমান দীঘল গাড়ী চা, আৰু ইখনৰ পিছত সিখন এনেকৈ আহি আছে, গৈ আছে আৰু ৰখি আছো, আৰু ইটো মোৰ দেখি আপুনি চালে শেষে নহ'ব, ইমান দীঘল, মা কচমৰে। এনেকুৱা এখন মই কিনিব পাৰিলে আৰু টেনচন নাই, আৰু এবছৰ ল'ম বুলি ভাবিছোঁ আৰু জব কাৰ্ডৰ কাম কৰি। এইখন মানে আমি যাব লাগিছোঁ, এনেকৈ এখন এৰিছে আৰু এখন আহিব আৰু আমাৰখন এতিয়া ট্ৰেইন, এইখন গৈছে মানে চাই থাকক, চবেই বহি বহি গৈ আছে আৰু আমিও এনেকৈয়ে বহি যাম আৰু দেই। মই এতিয়া চেন্নাই যাবলৈ আহিছোঁ, এই চাওক হেণ্ডিমেনকেইটা লাষ্টত গৈছে। এতিয়া মই যোৱা মানে ট্ৰেইনখন এতিয়া গৈ আছে আৰু লাহে লাহে গৈ আছোঁ, চাই থাকক। তেওঁ এইফালে বাই বাই দিছে মোক, চাওক বাই বাই দি দিছে আৰু মই গৈ আছোঁ লাহে লাহে, এতিয়া পামগৈ আৰু লাহে লাহে গৈ পেলাই, চাই থাকিব আৰু মই ক'লৈ গৈ আছোঁ। বহু দিনৰ মূৰত উঠিলোঁ ট্ৰেইনখনত, এইবিলাকে কাম হৈ আছে তেনেকে দেই, চাই লওক এইবিলাক। আমি নাহৰকটীয়া ষ্টেচন আহি পাই গলোঁ আৰু এনেকে গাড়ীবিলাকত এইবিলাক লোডিং হৈ আছে। আৰু এতিয়া আমি আহি পিনে এনেকৈ ওপৰত উঠি গ'লোঁ, এইটো চব আৰু মই আহি থকা ট্ৰেইনখন হৈছে এইখন, হাই ইয়াত আছে মোৰ দবাটো, আৰু মই আছোঁ দুলিয়াজান ষ্টেচনত আৰু আপোনালোকে চাওক মই দেখাই দিছোঁ ষ্টেচনটো। আৰু ইয়াতে এনেকৈ মামা ফটো লাগি আছে, এয়া
মামা ভাল নে? এইটো চাওক মামা, আর এইটো স্টেশনটো দুলিয়া যান। আমার ট্রেনখন যোৱা নাছিলে, মানে সেই আহি আছে যিখন ট্রেন, এই ট্রেনখন ক্রসিংৰ কাৰণে ৰখি আছে আমাৰ ট্রেনখন, আৰু এইখন আহি পোৱা লগে লগে আমাৰখন গুচি যাব। এতিয়া চক, এইখন আন এখন ট্রেন বেলেগ এটা লাইনত সোমাই গৈছে। এখন ইন্টাৰচিটি আহিছে আৰু আমি যোৱাখন পেছেঞ্জাৰ, গতিকে আমাৰখন ৰখি ৰখি যায়, সেইখন নৰখে ঘৰ ঘৰাই গৈ থাকে। ইয়াত ৰখিব নে নৰখে জানো, গম নাপাইছো দেই, চালেহে গম পাম। এইখন আৰু আমাৰখন ৰখি আছে, এখন গৈ আছে। দুলিয়াজানৰ ষ্টেচনৰ ওপৰৰ পৰা দেখাই আছোঁ আপোনালোকৰ আগত ট্ৰেইনৰ লাইফ, মানে কেনেকৈ আহে, কেনেকৈ যায় আৰু তেনেকৈ কোৰ্চিং কৰে, এইখিনিকে আপোনালোকক দেখাই আছোঁ। আৰু এখন আহিব ইয়াৰ খন্তেক সময় পিছতে, চাই থাকক আপোনালোকে মোৰ ভিডিঅ'। ইমান সুন্দৰ জেগাত আমি উঠি গৈ আছোঁ, তিনিচুকীয়া যিটো নতুন ব্ৰিজ আছে ওপৰত উঠি যাওঁ। এইফালে গৈ আছো আমি আৰু ট্ৰেইন সকলো ফালে লাগি আছে, এখনৰ পিছত এখন, এখনৰ পিছত এখন। তিনিচুকীয়া ষ্টেচন আমি আহি পাই গ'লোঁ। এইফালেদি লাহে লাহে গুচি যাম, এনেকৈ সোমাই যাম আমি ভিতৰত, আৰু এইফালেদিও যাব পাৰে এনেকৈ। আৰু এইফালেদি বিল্ডিংবিলাক দেখাই দিছোঁ চাওক, আৰু ইয়াত পানী পৰি আছে, গা ধুই আছে। চাওক আৰু এইটো তিনিচুকীয়া, নিউ তিনিচুকীয়া। তিনিচুকীয়া যিটো ট্ৰেইনৰ ষ্টেচন আছে, তাত মানে এনেকুৱা ধৰণৰকৈ ট্ৰাকবিলাক গুদাম লাগি আছে নহয়, মানে পূৰা জাম লাগি আছে। চাওকচোন, হাজাৰ হাজাৰ ট্ৰাক ইয়াতে ৰখি আছে, আৰু কোনেও গম নাপায় ট্ৰাক কিমান আছে, কাক এখন আছে, কি কাৰণে ৰখি আছে। গোটেই মালবিলাক লুট দিয়ে এই ট্ৰাককেইখিনিতে, কিন্তু আচৰিত লাগিব, ইমান ট্ৰাক ইয়াতে ৰখি আছে, বা। এতিয়া মই বৰ্তমান আছোঁ আমাৰ তিনিচুকীয়া যিটো ট্ৰেইন ষ্টেচন, তাত আছোঁ। ইমান সুন্দৰ পৰিৱেশ, আৰু লিফ্টত যাবলৈ হ'লে ইয়াত যাব পাৰিব, টিংকে টেপিলে দৰ্জাটো খোল খাই যাব আৰু সোমাই যাব পাৰিব। এতিয়া নাযাওঁ আৰু, পিছত যাম এদিন। আৰু ট্ৰেইন আহি ৰখি আছে, আমাৰ এখন অহা নাই, আহিব অলপ পিছত। চাওক চাওক, মই আহি পাই গ'লো ইয়াৰ পানীৰ মাজত, আৰু ইয়াত চাওক কেনেদৰে পানী পৰি আছে, চাওক মানে চাওক, সকলো ফালে পানী, মই পানী পাইছ। কি সুন্দৰ পৰিৱেশ, পানী পানী পানী, মা কচম রে, কি সুন্দর জায়গাত আহি গলো আজি। চাওক না আপনালোকে, এনেকৈ পানি চৌবিশ ঘন্টা পড়ি থাকে, ধার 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 ধার, কিন্তু কোন জায়গাত আহিছো আৰু কতনো এনেকৈ পানি পড়ি থাকে আপনালোকে নিশ্চয় গম পাইছে। সকলোৱে নিজে নিজে উপভোগ করে লোক আৰু নিজে নিজে মনত পেলাই লোক, মই কত আহি উপস্থিত হলোহি আৰু কত এই সুন্দর জায়গাডোখৰ আছে। এইয়া চাওকচোন আপোনালোকে, ইমান সুন্দৰ পৰিৱেশৰ মাজত মই তাতে নামি যাম, যে আপোনালোকে চাই থাকিব। এইয়া চাওক আপোনালোকে, কি সুন্দৰকৈ পানী ঝৰ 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 ঝৰকৈ পৰি আছে, আৰু প্ৰত্যেকটো মুহূৰ্ততে আপোনালোকে
দেখি আছে মোৰ এই সুন্দৰ ভিডিও আৰু আপোনালোকে চাব পাইছে যে ইয়াত পানী পৰি আছে এনেকৈ ধৰ ধৰকৈ কিন্তু ক'ত পানী পৰি আছে আপোনালোকে হয়তো নাজানে আৰু আপোনালোকে জানিব হলে আপোনালোকে ইয়ালৈ আহিব লাগিব কিন্তু মই ক'ত উপস্থিত আছোঁ আপোনালোকক মই নকওঁ আৰু আপোনালোকে ভিডিঅ'টো চালে শেষত গম পাব যে মই ক'ত উপস্থিত আছোঁহি আৰু ইমান এটা সুন্দৰ পৰিৱেশত তাতেই মই এতিয়া চাওক মই নামি যাম এতিয়া তালৈ চাওক।